নমস্কাৰ বন্ধু বান্ধৱী অকল মোৰ ইউটিউব চেনেল ডলিজ কিটচেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ আলু পৰাঠা আৰু পিঁয়াজৰ চাটনিৰ ৰেচিপি। ইয়াতে প্ৰথমতে মই আটাখিনি মঠি ল'ম। ইয়াতে মই আটাখিনিত প্ৰয়োজন হৈ নিমখ, অকণমান বেকিং পাউডাৰ আৰু অকণমান ৰিফাইন তেল দি ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপিছত ইয়াত কুহুমীয়া গৰম পানী দি মই এইখিনি ভালদৰে মঠি ল'ম। ইয়াতে মই তিনিটা মিডিয়াম চাইজৰ আলু বইল কৰি লৈছিলোঁ। এইখিনি মই এতিয়া ভালদৰে পিটিকি ল'ম। ইয়াতে মই প্ৰয়োজন অনুসৰি নিমখ, সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ, সৰু সৰুকৈ কাটি থোৱা জলকীয়া আৰু লগতে অকণমান গৰম মছলা দি এইখিনি ভালদৰে মই সানি ল'ম। এতিয়া মই ভিডিঅ'ত দেখুওৱা ধৰণে পৰঠাকেইখন বনাই ল'ম। এয়া আমাৰ পৰঠাখন বনোৱা হৈ গ'ল। এতিয়া মই টাৱা এখনত ৰিফাইন তেল লৈ লৈছোঁ আৰু তাত পৰঠাখন সাৱধানে দি দিছোঁ। এয়া আমাৰ আলু পৰঠাখন ৰেডি হৈ গ'ল। এনেদৰে মই বাকীকেইখনো বনাই ল'ম। এইবাৰ আহিছোঁ মই পিঁয়াজৰ চাটনিটোলৈকে। ইয়াতে মই তিনিটা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে চাৰিফাল কৰি কাটি লৈছোঁ। দুটা শুকান জলকীয়া আৰু চাৰি টুকুৰমান নহৰু দি দিছোঁ আৰু এইখিনি মই ইয়াতে অকণমান টাইম ভাজি ল'ম। পিঁয়াজখিনি আমাৰ ভজা হৈ গ'ল। এতিয়া এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত পিঁয়াজখিনি মই মিক্সাৰ জাৰ এটাত লৈ লৈছোঁ। তাতে প্ৰয়োজন অনুসৰি নিমখ দি দিছোঁ আৰু এইখিনি ভালদৰে পিচি ল'ম। ইয়াতে মই মিঠাতেল আৰু নৰসিংহৰ কোমল পাত কেইটামান লৈ লৈছোঁ। এতিয়া মই মিঠাতেলখিনি ভালদৰে গৰম হ'বলৈ দিম আৰু তেলখিনি গৰম হোৱাৰ পিছত এইখিনি মই পিঁয়াজৰ চাটনিখিনিত দি দিম আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া আমাৰ পিঁয়াজৰ চাটনি ৰেডি হৈ গ'ল। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।